ট্রাক এসোসিয়েশন আর পানবাড়ী শিল ব্যবসায়ী সন্থার যুটিয়া সহযোগত আজি তিতলাগড় পাঁচালির পৰা পানবাড়ী সংযোগী ঐতিহাসিক ধুদরালিটো একাংশ পথৰ দগাত সমূহত শিল দি পুতি পেলোৱাৰ লগতে যাতায়াতৰ বাবে ৰাইজক সুবিধা কৰি দিয়ে। পানবাড়ীৰ শিল ব্যৱসায়ী সন্থা তথা ট্ৰাক এছ'চিয়েচনৰ ব্যৱসায়ীসকলৰ নিজা গাঁঠিৰ ধন ভাঙি ঐতিহাসিক ধুদৰালিৰ একাংশ পথ মেৰামতি কৰাত স্থানীয় ৰাইজে শলাগ লয়। উল্লেখ্য যে চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ বৰহাট গাঁও পঞ্চায়তৰ অন্তৰ্গত তিতলাগড় পাঁচালিৰ পৰা উত্তৰ চুমদাৰ হৈ লালপাগুৰি ঘাটৰ আৰ চি চি দলং সংযোগী পথটো 2016-17 বৰ্ষত 4,75,16,000 টকা আবণ্টিত পুঁজিৰে নিৰ্মাণ কৰিছিল। কিন্তু পৰিতাপৰ বিষয় যে ঐতিহাসিক ধুদৰালিটো অসম চৰকাৰৰ গড়কাপ্তানী বিভাগৰ চূড়ান্ত গাফিলতি দিনে দিনে শোচনীয় অৱস্থালৈ গতি কৰা পৰিলক্ষিত হৈছে। পথটোত প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰী সদৃশ দ গাঁতৰ সৃষ্টি হৈছে। যাতায়াতৰ বাবে ৰাইজে জীয়াতু ভুগিব লগা হৈছে। বিশেষকৈ বিদ্যালয় মহাবিদ্যালয় দোকান বজাৰ চিকিৎসালয়লৈ এই পথে অহা যোৱা কৰাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। আমি নতুনকৈ গঠন কৰিছোঁ আৰু এই ৰাস্তাটোৰ সমস্যা লৈ গঠন কৰিবলগীয়া হৈছে। কাৰণ কেলৈ এই ৰাস্তাটোৰ বিষয় লৈ কোনো তেনেকুৱা ৰাইজ ওলাই অহা দেখা নাই। তো সেই বিষয় লৈ আমি এটা এছ'চিয়েচন গ্ৰুপ বনাই আজি আমি এই পদক্ষেপ লৈছোঁ যে ৰাস্তাটোৰ সমস্যাবোৰ দূৰ হওক। কাৰণ কেলৈ আজি স্কুল কলেজ বন্ধ আছে কাৰণে আজি এই ৰাস্তাটো বহুত বেয়া হৈ আছে। আজি যদি আমি এই পদক্ষেপ নলওঁ নহ'লে পিছত ভৱিষ্যতৰ দিনত এই ৰাস্তাত মানুহ অহা যোৱা কৰিব নোৱাৰিব আৰু আমাৰ ট্ৰাক সন্থাৰ যি মানে সুবিধা আছে আমি নিজৰ ফালৰ পৰা যি সুবিধা আমি ৰাইজক আমি দি আছোঁ। বৰহাটৰ পৰা ৰুস্তম গগৈ ৰিপৰ্ট, অসম টুডে।